নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিৎ কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ আৰু বন্ধুসকল লৈ আহিছোঁ আপোনালোকৰ মাজলৈ মেথছৰ এটা খুবেই সুন্দৰ ভিডিঅ' আৰু আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিবলৈ গৈ আছোঁ খুব গুৰুত্বপূৰ্ণ এখন মক টেষ্ট পেপাৰ আৰু ইয়াতে আপোনালোকৰ বাবে লৈ অহা প্ৰশ্নসমূহ বহুতে বেছি গুৰুত্বপূৰ্ণ হয় আৰু একেবাৰে বেছিক কনচেপ্টৰ পৰা আজিৰ প্ৰশ্নসমূহ লোৱা হৈছে গতিকে আপোনালোকে সকলোৱে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু বন্ধুসকল ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোক সকলোকে জনাই ল'ব বিচাৰিছোঁ যে যদি আপোনালোকে এনেকুৱা ধৰণৰ প্ৰশ্নসমূহৰ মোক তেজ বা কুইজত অংশগ্ৰহণ কৰিব বিচাৰে তেতিয়াহ'লে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলত জইন হ'ব পাৰে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে ঠিক আছে বন্ধুসকল এতিয়া আমি পোনে পোনে আগবাঢ়িছোঁ আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্নৰ মাজুলী ইয়াতে চাওক এক নম্বৰ প্ৰশ্নটো কি লোৱা হৈছে যে সামন্তৰিক এটাৰ কোনকেইটা সমান জোখৰ হ'লে সামন্তৰিকটো কি হ'ব ইয়াতে আমাক চাৰিটা অপশ্যন দিছে সামন্তৰিকটো ৰম্ব হ'ব সামন্তৰিকটো ট্ৰেপেজিয়াম হ'ব সামন্তৰিক আয়ত ক্ষেত্ৰ হ'ব নে এইটো এটা বৰ্গ ক্ষেত্ৰ হ'ব আমাক ইয়াতে কি বুলি কৈছে ইয়াৰে যিটো মানে প্ৰপাৰ্টিজ সেইটো হ'ব বুলি কৈছে যে কোনকেইটা সমান যোগৰ হ'ব লাগিব আৰু এইটো এটা সামন্তৰিক হ'ব লাগিব এতিয়া আমি জানিব লাগিব যে সামন্তৰিকৰ যিটো মানে ইয়াৰ সংজ্ঞা আমি সেইটো ধুনীয়াকৈ জানিব লাগিব হয়নে পেৰলোগ্ৰাম যদি হ'ব লাগে তেতিয়াহ'লে কি আছিলে কণ্ডিশ্যনটোত যে ইয়াতে বিপৰীত বাহুবিলাক সমান হ'ব লাগে এতিয়া চাওক ইয়াতে কৈছে যে কোনকেইটাও সমান হ'ব লাগিব আৰু আনপিনে সামন্তৰিকৰ ধৰ্ম অনুযায়ী বিপৰীত বাহুকেইটাও সমান হ'ব লাগে এতিয়া বিপৰীত বাহু মানে কেনেকুৱা এইডাল বাহু যিমান হ'ব তাৰ বিপৰীতে যোৱা বাহুডালো সিমানেই হ'ব লাগিব বা এইডাল বাহু যিমান হ'ব এইডাল বাহুক কি সিমানেই হ'ব লাগিব এইটো হৈছে কি সামান্তৰিকৰ ধৰ্ম গতিকে বিপৰীত বাহুবিলাক আমি কি কি পাইছোঁ ইয়াতে সমান পাইছোঁ আৰু যিহেতু ইয়াতে আমাক কণকেইটাও সমান সমান বুলি কৈছে গোটেইকেইটা কণ যিহেতু সমান মানে নব্বৈ ডিগ্ৰীত কোনে হ'ব লাগিব হয়নে নহয় চতুৰ্ভোজ এটাৰ কণকেইটা যদি সমান জোখৰ হয় তেতিয়াহ'লে গোটেইকেইটা কণ নব্বৈ ডিগ্ৰীত হ'ব লাগিব বেলেগতো হ'ব নোৱাৰে গতিকে আমি শেষত গৈ কিনে গম পালোঁ যে এইটো এটা কি হ'ল আয়ত ক্ষেত্ৰ মানে ইয়াতে যিটো চি নম্বৰ অপশ্যন সেইটো হ'ব শুদ্ধ উত্তৰ ঠিকে আছে পূৰা ক্লিয়াৰ আপোনালোকৰ এতিয়া চাওক ইয়াৰ পিছৰ প্ৰশ্নটো ইয়াৰে পিছৰ প্ৰশ্নটো ইয়াতে কি লোৱা হৈছে যে এটা সুষম চতুৰ্ভুজৰ উদাহৰণ হয়নে তলত কেইটামান আকৌ আমাক কি দিছে চতুৰ্ভোজৰ উদাহৰণ বা চতুৰ্ভোজৰ প্ৰকাৰ কেইটামান দি দিছে ৰম্ব ট্ৰেপিজিয়াম আয়তক্ষেত্ৰ আৰু বৰ্গক্ষেত্ৰ আমাক সুধিছে যে ইয়াৰে কোনটো সুষম চতুৰ্ভুজৰ উদাহৰণ এতিয়া চাওক আপোনালোকে যে সুষম চতুৰ্ভোজ হ'ব লাগিলে কি হ'ব লাগে হয়নে গতিকে প্ৰথম কথা আমি কি জানিব লাগিব আমি জানিব লাগিব প্ৰথমতে সুষম চতুৰ্ভোজৰ ডেফিনেশ্যনখিনি এতিয়া চাওক চতুৰ্ভোজ বুলি কোৱাৰ লগে লগে আমি সকলোৱে জানো যে চাৰিডাল বাহুৰে আৱৰি থকা বন্ধ আকৃতিৰ চিত্ৰটোকে আমি চতুৰ্ভোজ বুলি কওঁ আৰু চতুৰ্ভোজৰ বিভিন্ন প্ৰকাৰ আছে যেনে বৰ্গ আয়ত ট্ৰেপেজিয়াম সামন্তৰিক ৰম্ব হয়নে তো এইবিলাক কি হয় চতুৰ্ভোজৰ একো একোটা প্ৰকাৰ হয় কিন্তু ইয়াতে আমাক কৈছে যে সুষম চতুৰ্ভোজ ত' সুষম চতুৰ্ভোজ হোৱাৰ লগে লগে ইয়াতে ৰম্ব ট্ৰেপেজিয়াম এনেকুৱা ধৰণৰ মানে যিবিলাক আছে সেইবিলাক হ'ব নোৱাৰে কিয়নো যে যদি কোনোবা এটা চতুৰ্ভোজ বা কোনোবা এটা বহু ভোজ বুলি যদি আমি কওঁ যে কোনোবা এটা বহু ভোজ যদি সুষম হ'ব লাগে তেতিয়াহ'লে তাত কি হ'ব লাগিব যে তাৰ বাহুকেইডালৰ যিটো মাপ সেইটো গোটেইকেইডালৰ একেই সমান হ'ব লাগিব আৰু কোনকেইটাৰ যিটো মাপ সেইটো কি হ'ব লাগিব গোটেইকেইটাতে একেই হ'ব লাগিব এতিয়া চাওক যিহেতু এইটো চতুৰ্ভোজ বুলি কৈছে চতুৰ্ভোজ মানে কি চাৰিডাল বাহুৰে হয় নে নহয় গতিকে ইয়াতে কি কৰিব লাগিব আমি চাৰিওডাল বাহুৱে একে একে সমান কৰিব লাগিব ঠিকেই আছে ত' চাৰিডাল বাহুৰে যিহেতু ইয়াতে চতুৰ্ভোজ গঠন হয় গতিকে আমি গম পালোঁ যে ইয়াতে চাৰিডাল বাহুৰে আমি কি কৰিলোঁ এটা চতুৰ্ভোজ অংকন কৰিলোঁ ইয়াত কি পালোঁ আমি যে চাৰিঅডাল বাহু কি দেখিছোঁ ইয়াতে সমান দেখিছোঁ হয়নে চাৰিঅডাল বাহু কি হয় ইয়াতে সমান হয় আৰু ইয়াতে চাৰিওটা কোণো সমান হয় কাৰণ সুষম যেতিয়া হ'ব লাগিব কোনোবা এটা বহু ভোজ তেতিয়া কি হ'ব লাগিব প্ৰত্যেকডাল বাহু একে একে সমান হ'ব লাগিব আৰু প্ৰত্যকটো কোণ প্ৰত্যেকটো কোণে কি হ'ব লাগিব একে একে সমান হ'ব লাগিব তেতিয়া আমি সেইটো কি বুলি ক'ম সুষম বহুভোজৰ এটা উদাহৰণ বুলি ক'ম এতিয়া চাওক সুষম চতুৰ্ভোজ বুলি কোৱাৰ লগে লগে কিহৰ চিত্ৰ আপোনালোকে পালে ইয়াতে বৰগক্ষেত্ৰৰ চিত্ৰ পালে ঠিকে আছে যদি আমাক ত্ৰিভুজৰ কথা কয় তেতিয়াহ'লে সুষম ত্ৰিভুজ কোনটো হ'ব যিটো সমবাহু ত্ৰিভোজ হয়নে সমবাহু ত্ৰিভুজৰ কি হয় গোটেইকেইটা বাহু সমান হয় আৰু তাত কি হয় প্ৰতিটো কোণৰ মাপ ষাঠি ডিগ্ৰী মানে প্ৰতিটো কোণে সমান হয় গতিকে কি হয় যিটো সমবাহু ত্ৰিভুজ সেইটো সুষম বহুভোজৰ উদাহৰণ আনফালে ইভাগে বৰ্গটো সুষম বহুভোজৰ উদাহৰণ তাৰপিছত পঞ্চভোজ সৰভোজ সপ্তভোজ অষ্টভোজ এইবিলাক কি হয় এইবিলাক একো একোটা সুষম বহুভোজৰো মানে তাত উদাহৰণ সোমাই আছে মানে এটা সুষম পঞ্চভোজো আমি চাব পাৰোঁ য'ত মানে পাঁচডাল বাহু সমান হ'ব বা সুষম সৰভোজো চাব পাৰোঁ আমি তাত ছয়ডাল বাহু সমান হ'ব আৰু গোটেইকেইটা গুণো তাত সমান হ'ব তো এনেকুৱা ধৰণৰ বিভিন্ন সুষম মানে কি আছে বহুভোজ আছে ঠিক আছে গতিকে আপোনালোকৰ ধুনীয়াকৈ এইখিনিলৈকে পূৰা কনচেপ্টটো ক্লিয়াৰ আমি মানে একদম বেছিকখিনি ষ্টাৰ্ট কৰিছোঁ আৰু কুৱেশ্যন ৱাইজ যিহেতু আমি বস্তুখিনি আলোচনা কৰিছোঁ গতিকে আজি আমাৰ দুটা বস্তু ক্লিয়াৰ হ'ব এটা কুৱেশ্যন ক্লিয়াৰ হ'ব বেছিকখিনিৰ আৰু লগতে বেচিক যিটো কনচেপ্ট জামিট্ৰীৰ সেইখিনিও আমাৰ ধুনীয়াকৈ ক্লিয়াৰ হৈ গৈ আছে হয় গতিকে বন্ধুসকল এই চেগতে আপোনালোক সকলোলৈ এটা স্পেচিয়েল এনাউন্সমেণ্ট আছে যে জ্ঞান জ্যোতি ইউটিউব চেনেলৰ উদ্যোগত আগন্তক অসম চৰকাৰৰ ডাইৰেক্ট ৰিকুৱাৰমেণ্টৰ থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ পৰীক্ষাৰ বাবে গণিতৰ এক বিশেষ পাঠ্যক্ৰম আগবঢ়োৱা হ'ব যিটো পাঠ্যক্ৰম চলিত মাহৰ পোন্ধৰ তাৰিখৰ পৰা অহা জুলাই মাহ বিছ তাৰিখলৈকে আগবঢ়োৱা হ'ব আৰু প্ৰতিদিনে ইয়াতে দুঘণ্টাকৈ ক্লাছ আগবঢ়োৱা হ'ব গতিকে যিসকলে আপোনালোকে মেথছত অকণমান দুৰ্বল বুলি ভাবে বা যিসকলে অকণমান গণিত শিকিব বিচাৰে আপোনালোকে ইয়াতে অংশগ্ৰহণ কৰিব পাৰে মাত্ৰ আপুনি ইয়াতে এক হাজাৰ টকা পে'মেণ্ট কৰিব লাগিব আৰু এইটো ওৱান টাইম পে'মেণ্ট হয় মানে আপুনি এবাৰ পে'মেণ্ট কৰিলেই হ'ল ফুল পেকেজটো আপুনি ধুনীয়াকৈ পাই যাব প্ৰতিদিনে দুঘণ্টাকৈ আপুনি মেথছৰ ক্লাছ পাব আৰু একেবাৰে বেচিকখিনিৰ পৰা ইয়াতে ক'ৰ্ছসমূহ আৰম্ভ কৰা হ'ব আৰু প্ৰতিটো চেপ্তাৰৰে বেচিক কনচেপ্টখিনি ধুনীয়াকৈ ইয়াতে ডিছকা ডিছকাশ্যন কৰা হ'ব তাৰপিছত সেই চেপ্তাৰ ৰিলেটেড যদি প্ৰিভিয়াছ কুৱেশ্যন আছে সেইবিলাক ধুনীয়াকৈ ডিছকাছ কৰা হ'ব তাৰ লগতে আগন্তক পৰীক্ষাৰ বাবে যিখিনি সম্ভৱনীয় প্ৰশ্ন সেইবিলাকো ইয়াতে ধুনীয়াকৈ আলোচনা কৰা হ'ব গতিকে যিসকলে আপোনালোকে মেথছৰ দুৰ্বল বুলি ভাবে আপোনালোকে ইয়াতে অংশগ্ৰহণ কৰিব পাৰে গতিকে আমি পোনে পোনে এতিয়া আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আৰু এইটো খুব সুন্দৰ প্ৰশ্ন হয় তিনি নম্বৰ প্ৰশ্নটো ইয়াতে কি দিছে যে এটা ঘনকৰ আয়তন আমাক কিমান দিছে পাঁচশ বাৰ ঘন চেণ্টিমিটাৰ হয়নে এটা ঘনকৰ আয়তন আমাক কিমান দিছে পাঁচশ বাৰ ঘন চেণ্টিমিটাৰ আৰু ইয়াৰ আমাক বাহুৰ দৈৰ্ঘ্য কিমান হ'ব সুধিছে মানে ঘনকটোৰ যিটো বাহুৰ দৈৰ্ঘ্য সেইটো কিমান হ'ব আমাক সুধিছে গতিকে এইখিনিতে আমি জানিব লাগিব যে ঘনক কি বস্তু বা খনক কাক কোৱা হয় হয়নে গতিকে খনকৰ ডেফিনেশ্যনটো আপোনালোকে ধুনীয়াকৈ ইয়াতে মনত ৰাখিব যে খনক কি হয় এটা থ্ৰী ডাইমেনশ্যনেল আকৃতি হয় যিটো আকৃতিৰ কি হয় যাৰ দিশ প্ৰস্থ উচ্চতা কি হয় গোটেইকেইটা সমান থাকে ঠিকে আছে মানে ঘনক এটা হ'ব লাগিলে কি হ'ব লাগিব তাৰ দৈৰ্ঘ্য প্ৰস্থ আৰু উচ্চতা গোটেইকেইটা সমান হ'ব লাগিব তেতিয়া তাক কি বুলি কোৱা হ'ব ঘনক বুলি কোৱা হ'ব এতিয়া দেখিছে আপোনালোকে ধুনীয়াকৈ এই চিত্ৰটো যে ইয়াতে আমি যিটো চিত্ৰ অংকন কৰিছোঁ ইয়াতে দিশ প্ৰস্থ উচ্চতা গোটেইকেইটা প্ৰায় সমান সমান হৈছে হয়নে মানে আমি যদি এই দিশটো চাওঁ তেতিয়াহ'লে দিশটো যিমান হ'ব এই প্ৰস্থটো সিমান হ'ব হয়নে নহয় বাকী যদি আমি উচ্চতা চাওঁ তেতিয়াহ'লে উচ্চতা ো ইয়াতে একেই হ'ব দেখিছেনে আপোনালোকে ধুনীয়াকৈ ত' ইয়াৰে কি হ'ব দিশ পৃষ্ঠ উচ্চতা গোটেইকেইটাই ঘনকৰ একে হয় আৰু ঘনকৰ আমাক কি দিয়া আছে আয়তন দিয়া আছে ঠিকে আছে ঘনকৰ আমাক কি দিয়া আছে ইয়াতে আয়তন দিয়া আছে কিমান দিয়া আছে পাঁচশ বাৰ চেণ্টিমিটাৰ এতিয়া এই ঘনকৰ আয়তন আমি কেনেকৈ উলিয়াম যে যিহেতু ঘনকৰ দিশ পৃষ্ঠ উচ্চতা গোটেইকেইটা একে একে গতিকে ইয়াতে আয়তন উলিওৱা সূত্ৰটো আছিলে আমাৰ এল কিউব ঠিকে আছে এল মানে বাহু হয় গতিকে এল কিউব ইকুৱেল কিমান হয় ইয়াতে পাঁচশ বাৰ ঘন চেণ্টিমিটাৰ ঠিকে আছে এল কিউব মানে পাঁচশ বাৰ গতিকে ইয়াতে আমি অপশ্যনকেইটা চাই কিনে এতিয়া ক'ব পাৰোঁ যে ইয়াৰে এনেকুৱা কোনটো সংখ্যা আছে যিটো সংখ্যা আমি তিনিবাৰ পূৰণ কৰিলে পাঁচশ বাৰ বাম ঠিক আছে মানে পাঁচ যদি আমি তিনিটা পূৰণ কৰোঁ পাঁচ পাঁচ গুণ পঁচিছ পঁচিছ পাঁচ গুণ কিমান হ'ব এশ পঁচিছ গতিকে এইটো কেঞ্চেল যদি আমি ছয় তিনিটা পূৰণ কৰোঁ কি হ'ব ছয় ছয় গুণ ছয়ত্ৰিছ ছয়ত্ৰিছ ছয়গুণ দুশ ষোল্ল গতিকে এইটোও কেঞ্চেল যদি আমি আঠ তিনিটা পূৰণ কৰোঁ আঠ আঠ গুণ কিমান চৌষষ্ঠি চৌষষ্ঠি আঠ গুণ কিমান হ'ব ইয়াতে মানে পাঁচশ বাৰ হ'ব হয়নে গতিকে আমি ধুনীয়াকৈ গম পালোঁ যে ইয়াতে চি নম্বৰ অপশ্যনটো শুদ্ধ হ'ব মানে এই যিটো ইয়াতে আমি ঘনক পাইছোঁ ঘনকটোৰ কি পালোঁ আমি দীৰ্ঘ আঠ চেণ্টিমিটাৰ ইয়াৰ প্ৰস্থও আঠ চেণ্টিমিটাৰ আৰু ইয়াৰ উচ্চতাও কিমান হ'ব আঠ চেণ্টিমিটাৰ গতিকে ইয়াৰ যিটো ভলিউম ভলিউমটো ইয়াতে আমি কিমান পাই যাম পাঁচশ বাৰ মানে চেণ্টিমিটাৰ কিউব পাই যাম পূৰা ক্লিয়াৰ আপোনালোকৰ এতিয়া চাওক ইয়াৰে পিছৰ প্ৰশ্নটো এইবাৰ চাৰি নম্বৰৰ প্ৰশ্নটো ইয়াতে কি দিছে যে এইটো মেজাৰমেণ্টৰ পৰা প্ৰশ্ন লোৱা হৈছে এই প্ৰশ্নটোত ইয়াতে আমাক কি কৈছে যে পাঁচ হেক্টগ্ৰাম ঠিক আছে পাঁচ হেক্টগ্ৰাম ইকুৱেল কিমান হ'ব এতিয়া আমি এই ক্ষেত্ৰত মেজাৰমেণ্টৰ টেবুল জানিব লাগিব এতিয়া মেজাৰমেণ্টৰ টেবুলত সদায় কি থাকে যিটো মানে ইয়াৰ প্ৰাইমাৰী ইউনিট মানে যিটো ইয়াৰ প্ৰাথমিক একক সেইটো কি হয় সদায় গ্ৰাম লিটাৰ হয়নে বা মিটাৰ এনেকুৱাকৈ থাকে আমাক যিহেতু ইয়াতে গ্ৰামৰ কথা কৈছে গতিকে আমি ইয়াৰ প্ৰাথমিক এককটো গ্ৰাম হিচাপে ধৰি ল'ম গ্ৰামৰ তলত কি কি থাকে বোলে গ্ৰামৰ তলত থাকে দেশী গ্ৰাম তাৰ তলত কি থাকে বোলে চেণ্টিগ্ৰাম তাৰ তলত কি থাকে বোলে মিলিগ্ৰাম ওপৰত কি থাকে বোলে ডেকা গ্ৰাম তাৰপিছত থাকে কি আমাৰ হেক্টগ্ৰাম আৰু তাৰ ওপৰত কি থাকে আমাৰ কিলোগ্ৰাম তাৰে ওপৰত বাৰু কিবা কিবি আছে মিৰিয়া গ্ৰাম কুইণ্টল কিবাকিবি আছে কিন্তু ইমানখিনি বাৰু আমাক নালাগে আমি জাষ্ট এইকেইটা যদি ধুনীয়াকৈ জানো তেতিয়াহ'লে আমাৰ প্ৰায় হৈ গ'ল এতিয়া আমাক ইয়াতে কি কৈছে যে পাঁচ হেক্টগ্ৰাম হেক্টৰ ক'ত আছে ইয়াতে হেক্টৰটো কিমান কৈছে বোলে পাঁচ হেক্টগ্ৰাম তো পাঁচ হেক্টৰগ্ৰামত আমাক সুধিছে ইয়াৰে কোনটো শুদ্ধ উত্তৰ পঞ্চাছ দেচিগ্ৰাম দেশী গ্ৰাম ক'ত আছে তলত আছে গতিকে পঞ্চাছ দেচি গ্ৰামটো কেতিয়াও হ'ব নোৱাৰে পাঁচ হেক্ট'গ্ৰামটো যদি আহিব লাগে কি হ'ব দহ এশ এক হাজাৰ মানে পাঁচ হেক্ট'গ্ৰামত কি হ'ব পাঁচ হাজাৰ দেশী গ্ৰাম হ'ব আমি যদি ডেকা গ্ৰামটো চাওঁ তেতিয়াহ'লে ডেকাটো তলত আছে দহ ডেকা এক হেক্টগ্ৰাম গতিকে পাঁচ হেক্টগ্ৰামে পঞ্চাছ ডেকাগ্ৰাম গতিকে আমি ধুনীয়াকৈ ক'ব পাৰোঁ যে পাঁচ হেক্ট'গ্ৰাম আছে তাৰমানে পঞ্চাছ ডেকা গ্ৰাম আছে গতিকে ইয়াতে ধুনীয়াকৈ বি নম্বৰ অপশ্যন কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ তো এনেকুৱাকৈ ধুনীয়াকৈ আপোনালোকে প্ৰতিখন টেবুলে মুখস্থ কৰি ৰাখিব কেতিয়াবা মানে এই টেবুলৰ পৰা ধুনীয়াকৈ প্ৰশ্ন আহিব পাৰে ঠিক আছে এতিয়া চাওকচোন ইয়াৰ পিছৰ প্ৰশ্ন প্ৰশ্নটো আৰু এইটো একেবাৰে বেছিক লেভেলৰ প্ৰশ্ন হয় মানে আজি আমি খুব ধুনীয়াকৈ বেছিক কনচেপ্টসমূহ ক্লিয়াৰ কৰিম যে ইয়াতে কি কৈছে এটা সমদ দি বাহু ত্ৰিভুজৰ অসমান কোণটো আমাক কি কৈছে পঞ্চাছ ডিগ্ৰী বুলি কৈছে গতিকে সমান কোণ দুটা এতিয়া কিমান হ'ব গতিকে এই ক্ষেত্ৰত আমি প্ৰথমে জানিব লাগিব যে ত্ৰিভুজৰ গোটেইকেইটা কোণ যেতিয়া আমি যোগ কৰিম তেতিয়া কিমান পাম বোলে এশ আশী ডিগ্ৰী পাম এশ আশী ডিগ্ৰী কি হয় ত্ৰিভুজৰ তিনিওটা কোণৰ যোগ ফল আৰু ইয়াৰ পৰা যদি আমি অসমান কণটো বিয়োগ কৰি দিওঁ তেতিয়াহ'লে পঞ্চাছ ডিগ্ৰী বিয়োগ কৰিব লাগিব থাকিল কিমান বোলে এশ ত্ৰিছ ডিগ্ৰী এই এশ ত্ৰিছ ডিগ্ৰীটো এতিয়া কি হ'ব সমান কোনটো তাৰ যোগফল হ'ব গতিকে এইটোক যদি আমি দুইৰে হৰণ কৰি দিওঁ তেতিয়াহ'লে আমি কি পাম ছিক্সটি ফাইভ ডিগ্ৰী ছিক্সটি ফাইভ ডিগ্ৰী ঠিকেই আছে সমদ্ৰি বাহু ত্ৰিভুজল দুটা অকণ সমান হয় গতিকে ইয়াতে লাষ্টৰ অপশ্যনটো কি হ'ব শুদ্ধ উত্তৰ মানে ছিক্সটি ফাইভ ডিগ্ৰী ছিক্সটি ফাইভ ডিগ্ৰী কি হ'ব ইয়াৰে উত্তৰ দুটা হ'ব পূৰা ক্লিয়াৰ হৈছে আপোনালোকৰ তো এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজত ছয় নম্বৰৰ প্ৰশ্ন আৰু এই প্ৰশ্নটোত কি কৈছে তলৰ কোনটো উক্তি শুদ্ধ নহয় ঠিক আছে ইয়াৰে কোনটো অশুদ্ধ আমাক সেইটো উলিয়াব দিছে যে বৃত্তৰ আটাইতকৈ ডাঙৰ জীয়াডালকে আমি বৃত্তটোৰ ব্যাস বুলি কওঁ ঠিকেই আছে শুদ্ধ উত্তৰ এটা বৃত্তৰ পৰিধি ইয়াৰ দৈৰ্ঘ্য সমান ঠিকেই আছে এইটো শুদ্ধ উত্তৰ তাৰপিছত কি দিছে যে এটা বৃত্তৰ ব্যাস হৈছে উপবৃত্তৰ এটা অংশ এটা বৃত্তৰ ব্যাসডাল কেনেকৈ উপবৃত্তৰ এটা অংশ হ'ব পাৰে এইটোতো কেতিয়াও হ'ব নোৱাৰে হয়নে গতিকে এইটো কি হৈছে ইয়াতে অশুদ্ধ হয় তাৰপিছত যদি চাওঁ আমি এটা বৃত্তৰ সকলোবোৰ ব্যাসাৰ্দ সমান গতিকে ঠিকেই আছে সকলোবোৰ ব্যাসাৰ্দ সমানেই হয় মানে এই তিনিটা এক নম্বৰ দুই নম্বৰ আৰু চাৰি নম্বৰ এইকেইটা কি হয় শুদ্ধ হয় আৰু এইটো শুদ্ধ নহয় গতিকে আমাক সুধিছে শুদ্ধ নহয় কোনটো গতিকে ইয়াতে যিটো শুদ্ধ উত্তৰ সেইটো কি হ'ব ইয়াৰে চি নম্বৰ অপশ্যনটো ইয়াতে শুদ্ধ উত্তৰ হ'ব ঠিকে আছে পূৰা ক্লিয়াৰ এতিয়া আপোনালোকে ধুনীয়াকৈ চাওক ইয়াৰ পিছৰ প্ৰশ্নটো এই প্ৰশ্নটোত ইয়াতে আমাক কি দিছে যে এটা লম্বা বৃত্তকাৰ চুঙাৰ ব্যাসাৰ্ধ পাঁচ চেণ্টিমিটাৰ আৰু উচ্চতা সাত চেণ্টিমিটাৰ হ'লে ইয়াৰ আয়তন কিমান হ'ব মানে ইয়াতে লম্বা বৃত্তকাৰ মানে এনেকুৱা হ'ব চিত্ৰটো হয়নে মানে প্ৰায় আমি কি বুলি ক'ব পাৰোঁ ইয়াত যিটো বেলন আছে বেলন আকৃতিৰ চিত্ৰ বুলি ক'ব পাৰোঁ ইয়াৰ যিটো ভূমিৰ ব্যাসাৰ্ড সেইটো আমাক কিমান বুলি কৈছে ইয়াতে পাঁচ চেণ্টিমিটাৰ বুলি কৈছে আৰু যিটো উচ্চতা সেইটো আমাক কিমান কৈছে ইয়াতে হাইটটো সাত চেণ্টিমিটাৰ গতিকে আমাক সুধিছে ইয়াৰ আয়তন কিমান হ'ব মানে আমাক ভলিউম উলিয়াব দিছে গতিকে আমি যদি ইয়াতে বেলনৰ ভলিউম উলিয়াব যাওঁ সূত্ৰটো কি আছিল আমাৰ পাই আৰ স্কুৱেৰ ইন টু এইচ এইটো আছিলে ইয়াত সূত্ৰ পাইৰমান কিমান আছিলে আমাৰ বোলে সাতভাগৰ বাইছ তাৰপিছত আৰু মান কিমান আছে ইয়াতে ৰেডিয়াছ পাই ফাইভ হয়নে গতিকে ফাইভ ফাইভ গুণ কিমান হ'ব ইয়াতে টুৱেণ্টি ফাইভ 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 যা টুৱেণ্টি ফাইভ তাৰপিছত লাষ্টত কি আছে এইটছৰমান ছেভেন গতিকে আমি ধুনীয়াকৈ যদি ইয়াতে কটা কুটা কৰোঁ তেতিয়াহ'লে হাতক হাতে কাটিব পাৰিম থাকিল কি বাইছ পঁচিছ ত' বাইছ পঁচিছ গুণ কিমান হ'ব ইয়াতে পাঁচশ পঞ্চাছ হ'ব হয়নে ত' পাঁচশ পঞ্চাছ চেণ্টিমিটাৰ কিউব আমি কি পালোঁ ইয়াতে এই যিটো আমি বেলন পাইছিলোঁ সেই বেলন বা লম্বা আকৃতিৰ যিটো চুঙা পাইছিলোঁ সেই চুঙাটোৰ আমি আয়তন পাই গ'লোঁ মানে এই নম্বৰ অপশ্যন শুদ্ধ উত্তৰ পূৰা ক্লিয়াৰ আপোনালোকৰ এতিয়া চাওক ইয়াৰে পিছৰ প্ৰশ্নটো এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন আঠ নম্বৰ প্ৰশ্ন ইয়াতে কি দিছে যে এটা বৰগৰ পৰিসীমা চৌব্বিছ চেণ্টিমিটাৰ হ'লে ইয়াৰ কালি কিমান হ'ব তো বৰ্গ কেনেকুৱা আছিলে যে যাৰ গোটেইকেইডাল বাহু কি হয় সমান সমান হয় এইটো বৰগ হয় এতিয়া চাওক এইডাল বাহু এইডাল বাহু বা এইডাল বাহু বা এইডাল বাহু গোটেইকেইডাল বাহু যেতিয়া যোগ কৰিব তেতিয়া চৌব্বিছ পাব বুলি কৈছে ঠিক আছে মানে গোটেইকেইডাল বাহু যোগ কৰিলে চৌবিছ পাব গতিকে এডাল বাহুৰ মাপ কিমান হ'ব চৌব্বিছক আমি চাৰিৰে হৰণ কৰি গ'লে হৈ গ'ল হয়নে নহয় গতিকে চৌব্বিছক চাৰিৰে হৰণ কৰিলে আমি কিমান পাম ছয় পাম তাৰমানে আমি কি গম পালোঁ যে এই বৃত্ত মানে চৰি বাৰু এই বৰ্গটোৰ এডাল বাহু ছয় হয় এডাল বাহুও ছয় হয় এডালো ছয় এইডালো ছয় হয়নে নহয় গতিকে ইয়াৰ যদি এতিয়া আমি কালি উলিয়াব যাওঁ কালিখিনি আমি উলিয়াওঁ তেতিয়াহ'লে কি কৰিব লাগে আমি বৰ্গৰ কালি কেনেকৈ এ স্কুৱাৰ মানে বাহু স্কুৱেৰ গতিকে বাহুটো যদি আমি স্কুৱাৰ কৰি দিওঁ ছয়টো যদি আমি স্কুৱাৰ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম ইয়াতে ছয় ছয় গুণ ছয়ত্ৰিছ হয়নে মানে আমি ধুনীয়াকৈ ইয়াতে গম পালোঁ যে ছয়ত্ৰিছ বৰ্গ চেণ্টিমিটাৰ কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ হ'ব হয়নে ক্লিয়াৰ হৈছে আপোনালোকৰ ডি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ ঠিক আছে পূৰা সকলোৰে হাণ্ড্ৰেড পাৰ্চেণ্ট ক্লিয়াৰনে ধুনীয়াকৈ আপোনালোকে ক্লিয়াৰ কৰি যাব আৰু একদম ধুনীয়াকৈ সহজ ভাষাত আপোনালোকক বুজাই দিবলৈ মই যত্ন কৰিম ঠিক আছে বন্ধুসকল এইবাৰ আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আৰু ইয়াৰে পিছৰ প্ৰশ্নটো কি হ'ব আমাৰ ন নম্বৰ প্ৰশ্ন হয়নে গতিকে ন নম্বৰৰ প্ৰশ্নটোত ইয়াতে কি দিছে যে তলৰ কোনটো সংখ্যা এটা বৰ্গ সংখ্যাৰ এককৰ স্থান হ'ব নোৱাৰে এটা বৰ্গ সংখ্যাৰ এককৰ স্থান আমি কেনেকৈ উলিয়াও মই আগতে আপোনালোকক এই কনচেপ্টটো বুজাই দিছিলোঁ মানে ধৰি লওক এক দুই তিনি চাৰি পাঁচ ঠিক আছে বা ছয় সাত আঠ ন এইকেইটা সংখ্যাৰ যদি আমি বৰ্গ সংখ্যা উলিয়াওঁ মানে একৰ যদি আমি স্কুৱেৰ কৰি দিওঁ এক এক গুণ কিমান হ'ব এক হ'ব মানে এককৰ ঘৰত এক বহিব পাৰে দুইটোক যদি আমি স্কুৱেৰ কৰি দিওঁ দুই দুগুণ কিমান হ'ব চাৰি হ'ব মানে চাৰিটো এককৰ ঘৰত বহিব পাৰে তিনিটোকো যদি আমি স্কুৱেৰ কৰি দিওঁ তিনি তিনিগুণ ন হ'ব মানে এককৰ ঘৰত ন হ'ব পাৰে চাৰিটোক যদি আমি স্কুৱেৰ কৰি দিওঁ চাৰি চাৰিগুণ কিমান হ'ব ইয়াতে ষোল্ল হ'ব ষোল্ল হ'লে এককৰ ঘৰত কিমান বহিব ছয় বহিব তাৰমানে এককৰ ঘৰত ছয় হ'ব পাৰে পাঁচক যদি আমি বৰ্গ কৰোঁ পাঁচ পাঁচগুণ পঁচিছ পঁচিছ হ'লে এককৰ ঘৰত পাঁচ বহিব পাৰে হয়নে নহয় তাৰপিছত ইয়াতে চাওক ছয় ছয় গুণ ছয়ত্ৰিছ ছয়ত্ৰিছ হ'লে এককৰ ঘৰত পুনৰ ছয় বহিব পাৰে সাত আঠগুণ ঊনপঞ্চাছ ঊনপঞ্চাছ আৰু ন এককৰ ঘৰত হয়নে আঠ আঠগুণ চৌষষ্ঠি চৌষষ্ঠি হ'লে চাৰি বহিব এককৰ ঘৰত আৰু ন গুণ একাশী একাশী হ'লে এক বহিব এককৰ ঘৰত মানে আমি ইয়াতে কি গম পালোঁ যে একটো এককৰ স্থান হ'ব পাৰে দুইটো আছেনে ক'ৰবাত দুইটো নাই গতিকে দুইটো কেনচেল তিনিটো আছেনে ক'ৰবাত বোলে তিনিটো নাই গতিকে তিনিটোও কেঞ্চেল মানে তিনিটো হ'ব নোৱাৰে চাৰিটো আছেনে বোলে চাৰিটো আছে পাঁচ আছেনে বোলে পাঁচ আছে ছয় বোলে ছয়ো আছে তাৰপিছত সাত আছেনে ক'ৰবাত ইয়াতে সাত হ'ব পাৰেনে এককৰ ঘৰত বোলে নোৱাৰে গতিকে সাতটোও নোৱাৰে আঠ পাৰেনে ইয়াতে আঠ আছেনে ক'ৰবাত বোলে আঠো নোৱাৰে মানে কি গম পালোঁ আমি দুই তিনি সাত আঠ এইকেইটা এককৰ ঘৰৰ মানে অংক হ'ব নোৱাৰে বাকী সব হ'ব পাৰে গতিকে ইয়াতে উত্তৰত কি আছে পাঁচ হ'ব পাৰে ছয় হ'ব পাৰে সাতটো হ'ব নোৱাৰে নটো হ'ব পাৰে গতিকে ইয়াতে কি এইটোৱে শুদ্ধ উত্তৰ হয়নে নহয় মানে ইয়াতে সাত কি হ'ব এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰ পূৰা ক্লিয়াৰ আপোনালোকৰ এতিয়া চাওক আপোনালোকে ইয়াৰ পিছৰ প্ৰশ্নটো আৰু এইটোৱে খুব সুন্দৰ হয় প্ৰশ্নটো আৰু এইটোৱে বেছিক প্ৰশ্ন মানে এখন আয়তাকাৰ পথাৰৰ দিশ আৰু প্ৰস্থৰ অনুপাত তিনি অনুপাত দুই যদি পথাৰখনৰ দিশ এশ পঞ্চাছ মিটাৰ হয় তেন্তে ইয়াৰ প্ৰস্থ কিমান হ'ব দিশ আৰু প্ৰস্থৰ অনুপাত কিমান দিছে তিনি অনুপাত দুই বুলি দিছে গতিকে আমি ধৰি লৈছোঁ দিশ তিনি এক্স আৰু প্ৰস্থ দুই এক্স হ'ব এতিয়া দিশ কিমান দিয়া আছে এশ পঞ্চাছ দিয়া আছে মানে তিনি এক্স মানে এশ পঞ্চাছ এটা এক্স মানে কিমান হ'ব এতিয়া পঞ্চাছ হ'ব হয়নে এটা এক্সৰ ভেলু আমি কিমান পালোঁ পঞ্চাছ পালোঁ তো দুটা এক্স মানে কিমান হ'ব এশ হ'ব তো প্ৰস্থ কিমান হ'ব ইয়াতে এশ গতিকে ক'ত হৈছে উত্তৰ উত্তৰ বি নম্বৰ অপশ্যন ঠিক আছে তো ধুনীয়াকৈ আশা কৰিছোঁ আপোনালোকে বুজি পাইছে এইবাৰতো এইটো আৰু বহুত বেছি বেছিক লেভেলৰ প্ৰশ্ন হয় যে মৌলিক সংখ্যা এটাৰ উৎপাদক কেইটা আমাক এইটো সুধিছে এটা দুটা সংখ্য এটাও নাই তো ইয়াতে শুদ্ধ উত্তৰ নিশ্চয় সকলোৱে জানে যে মৌলিক সংখ্যাৰ উৎপাদক কি সদায় দুটা ঠিকে আছে এটা সংখ্যাটো নিজে আৰু আনটো হৈছে কি এক হয়নে গতিকে এইখিনিলৈকে আপোনালোকৰ ধুনীয়াকৈ কনচেপ্টবিলাক ক্লিয়াৰ আছে তো এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ একদম ধুনীয়াকৈ আপোনালোকে চাওক বাৰ নম্বৰৰ প্ৰশ্নটোত ইয়াতে কি কৈছে দুই তিনি পাঁচ চাৰি এক ইয়াৰে পাছৰ স্থানীয় মান উলিয়াব দিছে মানে দুই তিনি চাৰি পাঁচ এক হয়নে ইয়াতে আমাক কি কৈছে পাঁচ চাৰি এক চাৰিটো ইয়াতে ৰৈ গৈছিলে অহ লিখাতে গণ্ডগোল হ'ল নেকি নে দুই তিনি পাঁচ চাৰি এক গতিকে দুই তিনি চাৰি পাঁচকৈও লিখিলোঁ মই হেট কি যে হ'ব মানে দুই তিনি পাঁচ চাৰি এক হয়নে তো এইটোৰ আমাৰ কি কৈছে ইয়াতে পাঁচৰ স্থানীয় মান উলিয়াব দিছে গতিকে পাঁচটো ক'ত বহি আছে পাঁচটো বহি আছে শতকৰ ঘৰত মানে পাঁচটোতো পাছ হৈয়ে ক'ত বহি আছে ই শতকৰ ঘৰত মানে টেন টু ডি পাৱাৰ টুত বহি আছে ই গতিকে পাঁচ টু পাঁচ শতক হ'লে কি হ'ব দহ দহ গুণ এশ গতিকে ইয়াতে পাঁচ এশ গুণ কিমান হ'ব ইয়াতে পাঁচশ হ'ব মানে পাঁচৰ যিটো স্থানীয় মান সেইটো আমি কিমান পালোঁ ইয়াতে পাঁচশ পালোঁ পূৰা ক্লিয়াৰ আপোনালোকৰ এইবাৰ চাওক তেৰ নম্বৰৰ প্ৰশ্নটো আৰু এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন ইয়াতে কি কৈছে যে ষ্টাৰৰ ঠাইত কি বহিলে মানে সংখ্যাটো নৰে বিভাজ্য হ'ব ঠিক আছে এটা সংখ্যা দিছে দুই তাৰপিছত দিছে ষ্টাৰ তাৰপিছত দিছে তিনি তাৰপিছত দিছে ষ্টাৰ গতিকে ষ্টাৰত কি বহালে সংখ্যাটো নৰে বিভাজ্য হ'ব নৰে বিভাজ্য হ'ব লাগিলে কি আছিলে গোটেইকেইটা অংকৰ যিটো যোগফল সেইটো নৰে বিভাজ্য হ'ব লাগে এতিয়া দুটা অংকৰ যোগফল কিমান হ'ব পাঁচ হ'ব এতিয়া পাছৰ লগত আকৌ কি যোগ কৰিলে আমি নৰে বিভাজ্য হ'ব সংখ্যা এটা পাম বোলে পাছৰ লগত যদি আমি চাৰি যোগ কৰোঁ পাছে চাৰি হ'ব ন হ'ব ন হ'লে ধুনীয়াকৈ নৰে বিভাজ্য হয় হ'বনে নহ'ব যদি ন হয় তেতিয়াহ'লে ন হ'লেতো নৰে বিভাজ্য হ'ব গতিকে ইয়াতে আমি ধুনীয়াকৈ ক'ব পাৰোঁ যে দটা সংখ্যা মিলি চাৰি হ'ব লাগিব গতিকে আমি যদি সংখ্যা দুটা দুই দুই বহাই দিওঁ তেতিয়াহ'লে চাৰি হৈ গ'ল এতিয়া চাওক আপোনালোকে ধুনীয়াকৈ দুই এ দুই চাৰি চাৰি তিনিয়ে সাত সাতে দুই ন গোটেইকেইটা অংক যোগ কৰিলে আমি কিমান পাম ন পাম আৰু নখটো নৰে বিভাজ্য হয়নে নহয় গতিকে তেতিয়া গোটেই সংখ্যাটোকে নৰে বিভাজ্য হোৱা এটা সংখ্যা হ'ব গতিকে ইয়াতে ষ্টাৰৰ ঠাইত আমি কি বঢ়াব লাগিব দুই বঢ়াব লাগিব পূৰা ক্লিয়াৰ আপোনালোকৰ তো এইবাৰ চাওক আগবাঢ়িছোঁ আমি আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্নৰ মাজলৈ আৰু খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন চৈধ্য নম্বৰ প্ৰশ্নটো যে দুটা সংখ্যাৰ লখাগু আৰু ঘখাও ক্ৰমে কি বুলি দিছে ইয়াতে উল্টা হৈছে ঘখাও আৰু লখাগু হ'ব লাগিছিল তিনি আৰু দুশ দহ হয়নে গতিকে এটা সংখ্যা আমাৰ একৈছ বুলি কৈছে আনটো সংখ্যা কিমান এনেকুৱা কনচেপ্ট আমি বহুত পঢ়িলোঁ আৰু প্ৰতিদিনে প্ৰায় ইয়াৰে ওপৰত আপোনালোকলৈ মই কুৱেশ্যন আগবঢ়াই আছোঁ যে দুটা সংখ্যাৰ পূৰণফল মানে সংখ্যা দুটা যদি আমি এ বি বুলি ধৰোঁ তেতিয়াহ'লে সিহঁতৰ এল চি এম আৰু এইচ চি এফৰ পূৰণফল সদায় সমান ঠিক আছে গতিকে ইয়াতে এটা সংখ্যা আমাক উলিয়াব দিছে এটা সংখ্যা দিয়া আছে গতিকে এলচিয়াম এছিয়েফক আমি এটা সংখ্যাৰে হৰণ কৰিব লাগিব মানে দুশ দহ পুৰণ তিনিক আমি একৈছেৰে হৰণ কৰিব লাগিব তেতিয়া ধুনীয়াকৈ আমি পাই যাম এতিয়া একৈছ দহ গুণ কিমান হয় দুশ দহ হয় গতিকে দহ তিনি গুণ কিমান বোলে ত্ৰিছ ত' বেলেগ যিটো সংখ্যা সেইটো আমি ধুনীয়াকৈ ইয়াতে গম পাই গ'লোঁ কিমান গ'লে ত্ৰিছ মানে চি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ গতিকে মই আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ সকলোৱে বুজি পাইছে আৰু একেবাৰে সহজ প্ৰশ্ন আপোনালোকৰ মাজলৈ লৈ আহিছিলোঁ আজিৰ গোটেইকেইটা প্ৰশ্নই বহুত সহজ হয় আৰু বহুত বেছি বেছিক কনচেন ছাবছপৰ ওপৰত লোৱা হৈছিলে প্ৰশ্নসমূহ যাতে আপোনালোকৰ বেছিক কনচেপ্টসমূহ পূৰা মজবুত হৈ থাকে তাৰ বাবে এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকৰ মাজলৈ মই লৈ আহিছিলোঁ আৰু আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ সকলোৱে ভিডিঅ'টো চাই ভাল পাইছে গতিকে যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে বা আপোনালোকৰো যদি ভিডিঅ'টো চাই ভাল লাগিছে সকলোৱে লাইক কৰিব আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে সকলোৰে মাজলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব আৰু এতিয়ালৈ যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে সকলোৱে ছাবস্ক্ৰাইব কৰিবচোন কিয়নো জ্ঞান যুক্তি হৈছে জানিব লগা শিকিব লগা আৰু বুজিব লগা ইউটিউব চেনেল ঠিক আছে গতিকে বন্ধুসকল আজিলৈ আপোনালোকক সকলোকে এৰিছোঁ লগ পাম পুনৰ ইয়াৰে পিছৰ খণ্ডটোত আপোনালোক সকলোকে এটা নতুন আৰু একদম মজেদাৰ ভিডিঅ'ৰ সৈতে তেতিয়াহ'লে আজিলৈ সকলোকে জনাইছোঁ বাই বাই জয় অসম